Namaskar. Eya duporar sangbad. Moi Kripanchal Prasbongshi. Mohanogurir hotel traditionot songhotito Sandeep hottakandoy notun pak loise muhurtot. Obhijukto jubotik dubar koi blackmail kori dharkhon korisil Sandeep Suresh Kamble. Sandeepor hatot asil juboti gorakir apottijonok photo aro video. Jar babe Sandeepok Bikas Kumar Sore mili nirkhongkhobhabe hottya korisil juboti gorake. Sleeping tablet aro bhang khuai oseton korisil Sandeepok. Tar pisot mardhor korisil Sandeepok. এই বিস্ফোরক স্বীকারোক্তি অভিযুক্ত বিকাশৰ হোটেল ট্ৰেডিশনৰ নবম মহলৰ বন্ধ কোঠাত হাত ভৰি বন্ধা অৱস্থাত উদ্ধাৰ হৈছিল পুনেৰ সন্দীপ সুৰেশ কামলেৰ ৰক্তাক্ত মৃতদেহ গুৱাহাটীত নৈশ যাপন কৰিবলৈ আহিছিল পুনেৰ 46 বছৰীয়া প্ৰতিষ্ঠিত ব্যৱসায়ী সন্দীপ সুৰেশ কামলে যুৱতী গৰাকীৰে গুৱাহাটীলৈ আহি বুক কৰিছিল হোটেল ট্ৰেডিশনৰ 922 নম্বৰ কোঠা বিগত বৰ্ষৰ ছেপ্টেম্বৰৰ পৰা যুৱতী গৰাকীৰে আছিল সন্দীপৰ প্ৰেমৰ সম্পৰ্ক Rikhongkho hotya kandor pisote juboti khoh bimanare polayanor chesta korisil Bikash Kumar Soy. Aru biman bondorot sandehjonok obosthat CISF e atok kori ajara arokkhik somjai disil dui obhijuktok. Aru yar pisote ajara arokkhia jalukbari arokkhik somjai diye juboti khoh Bikashok. Bortomano dui obhijuktok marathon jara obyahoto rakise jalukbari arokkhie aru ei somogro ghotona sandarbhot kichu somoy pisote ek hokbadbel juge sambodhon kori arokkhi ayukto digonto porai gutekhini kotha kobo. আৰু এই মুহূৰ্তত আমি সেই দৃশ্য আপোনাক দেখুৱাইছো তেওঁলোকে স্বীকার কৰাৰ পাছত লৈ যোৱাৰ এই দৃশ্য আদালতলৈ লৈ যোৱাৰ দৃশ্য আৰু কে খুদা পোছা অব্যাহত ৰাখিছে মহানগৰীৰ হোটেল ট্ৰেডিশনত সংঘটিত এয়া সন্দীপ হত্যাকাণ্ডই লৈছে নতুন পাক আৰু অভিযুক্ত যুৱতীক দুবাৰকৈ ব্লেকমেইলিং কৰি ধৰখন কৰাৰ অভিযোগ আছে যিগৰাকী মৃত্যু হল সন্দীপ সুৰেশ কামলে যিগৰাকী হত্যা কৰা হল সন্দীপ সুৰেশ কামলে ভয়ংকৰ অভিযোগ উত্থাপন কৰিছে সন্দীপ সুৰেশ কামলেৰ বিৰুদ্ধে Blackmail কৰিছিল ধৰখন কৰিছিল এগৰাকী যুৱতীক প্ৰেমৰ সম্পৰ্ক আছিল কিন্তু পৰৱৰ্তী সময়ত তেওঁৰ হাতত থকা আপত্তিজনক ভিডিঅ'জ আৰু কিছু তথ্যপাতিৰে বারে বারে ব্লেকমেইলিং কৰা বুলি স্বীকাৰ কৰিছে এগৰাকী প্ৰেমিকাই প্ৰাক্তন প্ৰেমিকাই হেহে মাটি আনি হৰজন্ত্ৰ ৰসি হত্যা কৰা বুলি জানিবলৈ দিছে সন্দীপৰ হাতত যুৱতী গৰাকীৰ আপত্তিজনক ফটো আৰু ভিডিঅ' আছে আৰু যাৰ বাবে সন্দীপক বিকাশ কুমাৰ সৰ যিগৰাকী নতুন প্ৰেমিক সেইগৰাকীৰে মিলি নিৰীক্ষণভাৱে হত্যা কৰা হৈছিল ৰেডিশন প্লট প্ৰথমতে স্লিপিং ট্যাবলেট আৰু তাৰ পিছত ভাং খুৱাই অচেতন কৰি লৈছিল সন্দীপক আৰু তাৰ পিছত মাৰধৰ কৰিছিল এই বিস্ফোৰক স্বীকাৰোক্তি দিছে অভিযুক্ত বিকাশে ইতিমধ্যে আৰু আমি জনায়ে আছিলোঁ যে হোটেল ট্ৰেডিশনৰ নবম মহলাৰ বন্ধ কোঠাত হাত ভৰি বন্ধা অৱস্থাত পুনেৰ সন্দীপ সুৰেশ কামলেৰ ৰক্তাক্ত মৃতদেহ উদ্ধাৰ হৈছিল 46 বছৰীয়া এগৰাকী সন্দীপ গুৱাহাটীত নৈশ যাপন কৰিবলৈ আহিছিল প্ৰাক্তন প্ৰেমিকাৰ সৈতে প্ৰাক্তন প্ৰেমিকা লৈ আহি তেওঁলোকে 922 নম্বৰ কোঠা বুক কৰিছিল ৰেডিশন ব্লুৰ আৰু বিগত বৰ্ষৰ ছেপ্টেম্বৰৰ পৰা যিগৰাকী যুৱতীৰ সৈতে তেওঁৰ প্ৰেমৰ সম্পৰ্ক আছিল আৰু সেই নৃশংস হত্যাকাণ্ডৰ পিছতে যুৱতীসহ বিমানেৰে পৰৱৰ্তী সময়ত পলায়নৰ চেষ্টা কৰিছিল বিকাশ কুমাৰ সৌ নামৰ আনগৰাকী যুৱক আৰু বিমানবন্দৰত সন্দেহজনক অৱস্থাত চিআইএছএফে ধৰি পৰৱৰ্তী সময়ত আৰক্ষীক সমজাই দিছিল আৰু আজাৰা আৰক্ষীয়ে জালুকবাৰী আৰক্ষীক সমজাই দিছিল যুৱতীসহ বিকাশক আৰু বৰ্তমান দুই গৰাকীকে মাৰাথন জৰা অব্যাহত ৰাখিছে জালুকবাৰী আৰক্ষী আৰু এই সমগ্র বিষয়টোৰ সংক্ৰান্তত কিছু সময়ৰ পাছতে সংবাদবেল যোগে সম্বোধন কৰি বিবৃতি দিব আৰক্ষী আয়ুক্ত দিগন্ত বৰাই আৰু মুহূৰ্তত আমি সেই দৃশ্য আপোনাক দেখুৱাইছো তিনিটাকৈ ফটো তিনিখনকৈ ফটোজ আমি দেখুৱাইছো লিফ্টত যোৱা তাৰ পাছত পৰৱৰ্তী সময়ত বাহিৰলৈ ওলাই অহা এগৰাকী বিকাশ আৰু সেইগৰাকী যুৱতী যিকেইগৰাকীয়ে হত্যা কৰি তাৰ পৰা ওলাই আহিল আৰু এগৰাকীক কৰা হল হত্যা 46 বছৰীয়া এগৰাকী হৈছে কুমলে সন্দীপ কুমলেক হত্যা কৰা হল পঞ্চতাৰকা হোটেলত এই চাঞ্চল্যকৰ হত্যাকাণ্ডৰ ঘটনা সংঘটিত হল হোটেল পুনেৰ এগৰাকী প্ৰতিষ্ঠিত ব্যৱসায়ী বুলি জনা গৈছে কলকাতাৰ দুই অভিযুক্ত যুৱক যুৱতীক ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে বিকাশ কুমাৰ সৌ আৰু যুৱতী গৰাকীয়ে মিলি হত্যা কৰিছিল এগৰাকী ব্যৱসায়ীক মহানগৰীৰ পঞ্চতাৰকা হোটেলত এই হত্যাকাণ্ডৰ ঘটনা সংঘটিত হৈছে পুনেৰ প্ৰতিষ্ঠিত ব্যৱসায়ীক নিৰ্ঘংসভাৱে হত্যা কৰা হৈছে প্ৰথমতে খুৰা সেৱন কৰুৱাই নিচাযুক্ত টেবলেট সেৱন কৰুৱাই আৰু পৰৱৰ্তী সময়ত ভাং খুৱাই অচেতন কৰি লোৱা হৈছিল ব্যৱসায়ীগৰাকীক সন্দীপ অচেতন হোৱাৰ পাছতে মাৰধৰ কৰিছিল সন্দীপক আৰু পৰৱৰ্তী সময়ত হত্যা কৰাৰ পাছতে দুয়োগৰাকীয়ে তাৰ পৰা ওলাই আহিছিল ওলাই অহাৰ সময়ৰ আমি দৃশ্য দেখুৱাইছো আপোনাক তেওঁলোক ওলাই আহিছিল ওলাই আহি বিমানেৰে পলায়নৰ চেষ্টা কৰিছিল কলিকতালৈ আৰু কলকাতালৈ যোৱাৰ প্ৰাক মুহূৰ্তত চিআইএছএফৰ সন্দেহ উপজাৰ পাছতে তেওঁলোকে লগে লগে আৰক্ষীক সমজাই দিছিল আৰু পৰৱৰ্তী সময়ত আৰক্ষীয়ে এতিয়া সোধা পোছা অব্যাহত ৰাখিছে আৰু বিকাশৰ সৈতে সোধা পোছা কৰোঁতে
আটাইখিনি কথা পোহৰলৈ আহিছে কেনেকৈ তেওঁলোকে হত্যাকাণ্ডৰ ঘটনা সংঘটিত কৰিছিল কি ধৰণে তেওঁলোকে প্লেন কৰিছিল আটাইখিনি স্বীকাৰোক্তি দিছে আমি এই ফটোজ কেখন এই মুহূৰ্তত দেখুৱাইছোঁ হোটেল ট্ৰেডিশনত সংঘটিত হৈছিল এইটো সন্দীপ হত্যাকাণ্ড আৰু তাৰ নতুন নতুন মূৰ এই মুহূৰ্তত পোহৰলৈ আহি আছে অভিযুক্ত যুৱতীগৰাকীক দুবাৰকৈ হেনো ব্লেকমেইলিং কৰিছিল সন্দীপ সুৰেশ কামলে ধৰ্ষণ কৰাৰ অভিযোগ তুলিছে যুৱতীগৰাকীয়ে যুৱতীগৰাকীৰ আপত্তিজনক ফটো আছিল সন্দীপৰ হাতত যাৰ বাবে সন্দীপক বিকাশ কুমাৰ সৰে মিলি নৃশংসভাৱে হত্যা কৰিছিল যুৱতীগৰাকীয়ে স্লিপিং টেবলেট খুওৱা হৈছিল ভাং খুওৱা হৈছিল আৰু তাৰ পাছত অচেতন কৰি দিয়া হৈছিল মাৰধৰ কৰিছিল পৰৱৰ্তী সময়ত সন্দীপক আৰু এই স্বীকাৰোক্তি দিছে অভিযুক্ত বিকাশে যে এতিয়া জালুকবাৰীৰ আৰক্ষীৰ জিম্মাত আছে জালুকবাৰী আৰক্ষীয়ে সোধা পোছা অব্যাহত ৰাখিছে তেওঁলোকে নৱম মহলাৰ কোঠা বুক কৰিছিল ছয়চল্লিছ বছৰীয়া সন্দীপ সুৰেশ কামলে 922 নম্বৰ কোঠা তেওঁলোকে বুক কৰিছিল আৰু সেই 922 নম্বৰ কোঠাতে হৈছিল এই হত্যাকাণ্ডৰ ঘটনাটো কিন্তু এতিয়া প্ৰশ্ন উত্থাপিত হয় বিকাশ কুমাৰ তেতিয়াহ'লে ক'ত আছিল বিকাশ কুমাৰৰ সৈতে যিহেতু মাষ্টাৰ প্লেন তেওঁলোকে কৰিছিল এইবোৰ সোধা পোছা অব্যাহত ৰখা হৈছে আৰম্ভণিতে সন্দীপ সুৰেশৰ সৈতে যুৱতীগৰাকী আছিল 922 নম্বৰ কোঠাত পৰৱৰ্তী সময়ত বিকাশ তাত প্ৰৱেশ কৰিছিল আৰু এই হত্যাকাণ্ডৰ প্লেন কৰিছিল তেওঁলোকে কাৰণ যুৱতীগৰাকীক বাৰে বাৰে ব্লেকমেইলিং কৰা বুলি বিকাশে ইতিমধ্যে স্বীকাৰোক্তি দিছে কেইবাবাৰো ধৰ্ষণৰ দৰে ঘটনা সংঘটিত কৰিছিল আপত্তিজনক তেওঁৰ হাতত ফটোজ এণ্ড ভিডিঅ'জ আছে তথ্য পাতি বহুখিনি আছে আৰু সেই তাৰেই সুযোগ লৈ সন্দীপ সুৰেশ কামলে বাৰে বাৰে অসৎ চৰিতাৰ্থ পূৰণ কৰা বুলি অভিযোগ উত্থাপন কৰিছে আৰু সেয়েহে তেওঁলোকে হত্যা কৰাৰ পণ কৰিছিল আৰু সন্দীপ সুৰেশ কামলেক 922 নম্বৰ কোঠাত 9th ফ্ল'ৰত ৰেডিশ্যন ব্লুট হত্যা কৰা হয় পৰৱৰ্তী সময়ত আৰক্ষীয়ে উদ্ধাৰ কৰে সন্দীপ সুৰেশ কামলেৰ ৰক্তাক্ত মৃতদেহ আৰু পুনেৰ প্ৰতিষ্ঠিত ব্যৱসায়ীগৰাকীক কৰা হৈছে এনেকৈ হত্যা সন্দীপ সুৰেশ কামলেক হত্যা কৰা হ'ল পুনেৰ আছিল তেখেত 46 বছৰ বয়স আছিল তেখেতৰ বিগত ছেপ্টেম্বৰ মাহৰ পৰা 2023 বৰ্ষৰ পৰাই তেওঁলোকৰ আছিল প্ৰেমৰ সম্পৰ্ক বুলি জনা গৈছিল কিন্তু পৰৱৰ্তী সময়ত ব্লেকমেইলিং কৰা আৰম্ভ কৰিছিল যুৱতীগৰাকীক আৰু সেই কথাৰে পুতক তুলিবৰ বাবে হাপু মৰক লাঠিও নাভাঙক যেন এক তেওঁলোকে চিন্তা চৰ্চা কৰিছিল বিকাশ কুমাৰ সৰ সৈতে মিলি যুৱতীগৰাকীয়ে আৰু সেই উদ্দেশ্যে তেওঁলোক গুৱাহাটীলৈ আহি সন্দীপৰ সৈতে ৰেডিশ্যন ব্লুট হোটেল বুক কৰিছিল আৰু পৰৱৰ্তী সময়ত বিকাশৰে মিলি হত্যা কৰিবলৈ আগভাগ লৈছিল সন্দীপক আৰু সেইবাবে তেওঁলোকৰ হত্যা হৈছিল হত্যাও কৰিছিল আৰু কিছু সময়ৰ পাছতে হয়তো বিমানেৰে তেওঁলোক কলিকতালৈ যাব পাৰিলেহেঁতেন কিন্তু CISFৰ জালত পৰিল আৰু পৰৱৰ্তী সময়ত এতিয়া আৰক্ষীয়ে চমজিলৈ সোধা পোছা অব্যাহত ৰাখিছে এই সমগ্ৰ ঘটনা পোহৰলৈ আহিছে আৰু এই বিষয়টো সংক্ৰান্তত আমাক পুৱাৰে পৰা খবৰ দি থকা দীপাংকৰ আমাৰ সৈতে সংযুক্ত হ'ব দীপাংকৰে আমাক এই বিষয়টো সংক্ৰান্তত জনাব যে কি হৈছে শেহতীয়াকৈ খবৰ নতুন নতুন দিশ এতিয়া উন্মোচিত হ'বলৈ ধৰিছে দীপাংকৰ আপোনাৰ ওচৰলৈ আহিছোঁ প্ৰতিটো মুহূৰ্তত দৃশ্যপট সলনি হৈছে এতিয়া কি শেহতীয়া নিশ্চয় ফাইভ ষ্টাৰ হোটেলত নিশা কটোৱা সেই বিলাসী জীৱন যাপন কটোৱা অঞ্জলীয়ে যোৱা নিশা কটাব লগা হৈছিল পাণবজাৰৰ মহিলা আৰক্ষী থানাৰ সাধাৰণভাৱে লকআপৰ ভিতৰত আৰু কিছু ভুক্তভোগী যেন অনুভৱ এটা হয় তেওঁৰ মুখমণ্ডল আমি দেখিবলৈ সক্ষম হৈছিলোঁ তেওঁ কেমেৰা সন্মুখত কিন্তু কোনো মন্তব্য তেওঁ প্ৰদান কৰা নাছিলে কিন্তু কিছু সময় পূৰ্বে পাণবজাৰ মহিলা আৰক্ষী থানাৰ পৰা আৰক্ষীৰ দলে বৰ্তমান জালুকবাৰী আৰক্ষী থানালৈ লৈ গৈছে অঞ্জলি চাওক আৰু লগত থকা যিগৰাকী প্ৰেমিক অভিযুক্ত হত্যাত অভিযুক্ত বিকাশ চাওক বৰ্তমান উপৰ্যুপৰি জেৰা চলাইছে বৰ্তমান গুৱাহাটী আৰক্ষী আৰু সমগ্ৰ হত্যাকাণ্ডটোৰ সন্দৰ্ভত বৰ্তমান আৰক্ষীয়ে কিছু সময়ৰ পিছতে মুখ খুলিব ঠিক দুপৰীয়া 2 বজাৰ লগে লগে আৰক্ষী আয়ুক্ত দিগন্ত পৰাই এই সমগ্ৰ ঘটনা সন্দৰ্ভত সবিশেষ তথ্য লৈ তেওঁ সংবাদ মাধ্যমক সম্বোধন কৰিব গতিকে আমি নিউজ 18 অসম নৰ্থ ইষ্টে এই ভয়ংকৰ কাণ্ডৰ সবিশেষ আমি প্ৰথমৰ পৰা জনাই আছিলোঁ আমি জনাইছিলোঁ যে কিদৰে বিলাসী হোটেলৰ ভিতৰত বন্ধ কোঠাৰ ভিতৰত ৰক্তাক্ত অৱস্থাত এজন ব্যৱসায়ীৰ মৃতদেহ উদ্ধাৰ হৈছিল আৰু শেহতীয়া যি তথ্য লাভ কৰা হৈছে সন্দীপ কুমাৰৰ যি ঘৰ বা তেওঁৰ যি ব্যৱসায় সংক্ৰান্তে তেওঁ পুনেত বসবাস কৰিছিলে পুনেত ঘৰ আছিল আৰু যোৱা বছৰ অৰ্থাৎ 2023 বৰ্ষৰ ছেপ্টেম্বৰ মাহৰ পৰাই সম্পৰ্কত আছিল অঞ্জলীৰ সৈতে আৰু এই দীৰ্ঘদিনীয়া যি সম্পৰ্ক সেই সম্পৰ্ক থকাৰ সময়তো কিন্তু অঞ্জলীৰ এগৰাকী প্ৰেমিক আছিল আৰু সেই প্ৰেমিক আছিল বিকাশ চাও কিন্তু বিকাশক গম নোপোৱাকৈ এই দুজনে
অতি অন্তরঙ্গ হয়ে পড়েছিল আর বহু অন্তরঙ্গ মুহূর্তর ফটো সন্দীপে নিজের মোবাইলত আবদ্ধ করে রাখিছিল আর সেই ফটো সমূহ অঞ্জলিক দেখুয় বারম্বার ব্ল্যাকমেলিং করেছিল বারম্বার বিভিন্ন ধরনের হোটেলর গিয়ে নিশা কটাইছিল কিন্তু এই ধরনের শেহতীয়া যে খবর লাভ করা হয়েছিল যে পুনের নিশা উদযাপন করার গুয়াহাটিলে আহিছিল কলিকতারপরা কলিকতারপরা অঞ্জলিক লগত লৈ সন্দীপে গুয়াহাটির রেডিশন ব্লুত হোটেলর কথা বুক করেছিল আর যেটু হোটেলর কোঠার নম্বর আমি বারম্বার উল্লেখ করছো যে 9 নম্বর মহলার 922 নম্বরের কোঠার ভিতর আছিল ঠিক একদরে অঞ্জলিয়েই সমগ্র ঘটনারপরা পরিত্রাণ পাবলৈ তোর বর্তমানের প্রেমিক বিকাশক খবর দিছিল আর কলকাতারপরা বিকাশ আহি উপস্থিত হয়েছিল গুয়াহাটিত আর পূর্ব পরিকল্পিত আছিল এই গোটেই সমগ্র ঘটনাটো আর সেই মর্মে কলিকতারপরা অহা বিকাশে সেই হোটেলখনত রেডিশন ব্লুরে দশম মহলত থাকা এটা কোঠা বুক করেছিল আর খুব পরিকল্পিতভাবে সন্দীপক আক্রমণ করেছিল আক্রমণের পূর্বে নিচাজাতীয় দ্রব্য খুয়া হয়েছিল স্লিপিং টেবলেট খুয়া বলে এক প্রকার তথ্য আমি লাভ করছো করে প্রথমে অচেতন করা হয়েছিল তারপর বাথরুমের ভিতর উপর জুবুরি আক্রমণ করা হয়েছিল যেটা বাথরুমের দেওয়ালত সন্দীপর মূরত আঘাত লাগে তেতিয়া প্রাথমিকভাবে সন্দেহ করেছিল যে সন্দীপ নিশ্চয় মৃত হয়েছে তারপর ক্ষান্ত নাথাকিল সেয়া যে হত্যাকারীর মনোনিবেশ আসে সেই মনোনিবেশের ভিত্তিত পুনর্বার সন্দীপক হাতে ভরি রশিরে বান্ধিছিল গতি কোঠার ভিতর আরক্ষীয় চোকা অস্ত্রের রশিও উদ্ধার করবলে সক্ষম হয়েছে স্লিপিং টেবলেটর বটল উদ্ধার করবলে সক্ষম হয়েছে গতি কেতবোর নতুন নতুন তথ্য পোহরলে আহিছে আর ঠিক দুপুরিয়া 2 বজারে যেটা আরক্ষী আয়ুক্ত সমগ্র বিষয় সন্দর্ভত বিতংভাবে সংবাদমেল সম্বোধন করব তেতিয়া আমি সমগ্র তথ্য জানিবলৈ সক্ষম হম দীপাঙ্কর আপনি গোটেখিনি জানাইছে এই মুহূর্তত কেবাটাও সাধু সাধু লগা বা সিনেমা সিনেমা লগা কথা কেটামান আপনি জানাইছে আপনি অকণমান সময় লাইনতে থাকক আমি বীরিনসুর উচৰলৈ যাম যেহেতু আপনি আরক্ষীর কথা জানাইছে আরক্ষীয়ে শেহতীয়া কয়ে জালুকবাড়ীত তেওঁলোকক সোধা পোছা করে থাকা হয়েছে বীরিনসি আপনার উচৰলৈ আহি জানিব বিচাৰিম যে আরক্ষীয়ে কিবা জানাইছে নেকি এতিয়ালৈকে সোধা পোছার অন্তত কি উলাইছে নিশ্চয় কৃপাঞ্জল যে আসলে ঘটনাটা এনেকা ধরনের যে ডিসিপি গড়ি মানে কিছু সময় পূর্বে কথা পাতিছিল একটা কথা কৈছে যে যেগুলো আসলে প্রেমিক প্রেমিকা সেই প্রেমিক প্রেমিকা আসলে হোটেল দুইরপর 3 ঘন্টা সময়হে কেবল আছিল আর দেখা পাওয়া গেছিল প্রথম পর্যায়ত আসলে যুবতীগিয়ে সন্দীপ সুরেশক আসলে একটা কথা মান্তি করব খুঁজেছিল যে তোমার যেহেতু মো প্রেমর সম্পর্ক যেহেতু এটা নাই গতি তোমার ঠাইত থাকা মূল যুহ যুহ ফটো আছে যুহ ফটো সেই ফটো আর ভিজুয়াল সমূহ তুমি হয় এই মুহূর্ত ডিলিট করা নাইবা তুমি মোক সেই সমূহ দি দিয়া কিন্তু সেই কথা আসলে মানি লওয়া নাছিল সন্দীপ সুরেশে আর তারপর পরবর্তী সময় দুইরে মাজত সংঘাত হয়েছিল আর তার পরবর্তী সময় আসলে তৃতীয়জন যিজন বিকাশ প্রেমিক তাত এন্ট্রি মারছিল সেই কোঠাটো আর তারপরে দেখা পাক যে দুইজনে আসলে মান্তি করব খোঁজা হয়েছিল যে যিধরণে ব্ল্যাকমেইল করে থাকা আছে সেই সমূহ নকরিবলে প্রথমতে আসলে কয়ে থাকা আছে কিন্তু সেই সমূহ কথা মানি লওয়া নাছিল আর পরবর্তী সময় হিতাহিত জ্ঞান হেরায় যেহেতু কিছু সময় পূর্বে যেগুলো বিকাশ কুমার সাও লকাপত আছে লকাপত থাকা অবস্থাত কিছু কথা পতা হয়েছিল কান্দি কান্দি সেই কথা শুনে কৈছিল যে আসলে সেই সময় আমি কি করে পেলালো সেই কথা আমি আসলে হিতাহিত জ্ঞান হেরাই আসলে সেই কাণ্ড যে সংগঠিত করেছে তো ইতিমধ্যে সেই কথা কৈছে গতি এই ক্ষেত্রে সেই কথা কব লাগিব তেখেতসকলে পরিকল্পনা করেছিল যে যদিহে এই পূর্ব পরিকল্পিত যে যদিহে সেই যুবকজনে সন্দীপ সুরেশে যে তেওঁলোকৰ কথা যদি নামানে যে সেই ফটো সমূহ দেখুৱাই যে যিধরণে ভাবুকি দি থাকা হয়েছে দুবারকৈ আসলে ধর্ষণ করা হয়েছে বলে অভিযোগ তুলিছে এগারে এই ধরনের কামৰ পৰা যাতে বিৰত থাকে সেই কারণে মান্তি করাবর আসলে মহানগরীলে মাতি অনা হয়েছিল আর দেখা পাওয়া গেছে এগারী সন্দীপ সুরেশ যেহেতু মহারাষ্ট্র পুনেই বিভিন্ন কামত কিছু ব্যবসায় কামত আসলে বিভিন্ন মহানগর আসলে ঘুরি ফুরা তেনে ঘুরি ফুরা অবস্থাতেই এগারী অঞ্জলি সাউক আসলে লগ পাইছিল লগ পার পর মাজত প্রেমর সম্পর্ক হয়েছিল পরবর্তী সময় মাজত কিছু অন্তরঙ্গ মুহূর্ত পার করেছিল আর সেই সমূহ বুদ্ধিরে সত্যি আসলে ফটো আর ভিজুয়াল রাখি দিয়েছিল পরবর্তী সময় যেটা সেই সম্পর্ক সেট করা হল সেই ফটো আর ভিজুয়াল সমূহ দিয়ে আসলে ভাবুকি দিয়ে থাকা হল মানি লওয়া নাছিল যে বিকাশ কুমার সাউর যে সম্পর্ক হয়েছে নতুনকে সেই সম্পর্ক এগারী সন্দীপ সুরেশে মানি লওয়া নাছিল আর মানি নোলার ফলত যেটা প্রেমর মাজত যেটা বেশিকে বাধার সৃষ্টি হল তেতিয়া আসলে দুয়ে নিশ্চয় স্বাভাবিকতে সেইখানে কথা এটা স্পষ্ট হয়েছে হিতাহিত জ্ঞান হেরাই সেইখানে ঘটনা সংঘটিত করেছে যে কথা দীপাঙ্করে আমাক জানাই আছে দীপাঙ্কর আপনিও জানাই আছে বীরিনসি আপনার কিছু সময় লাইনত থাকক দীপাঙ্করে আমাক মহিলা আরক্ষী থানার সম্মুখের পর জানাই আছে যত সেইগুলি ভুক্তভোগী অভিযুক্ত যুবতীগী আছে তারপর আমাক জানাই আছে বীরিনসির কথাখিনি আমি ইতিমধ্যে শুনিলো দীপাঙ্কর আর সেই মর্মে দশমটো কোঠাত দশম মহলার একটা কোঠাত ভাড়া করেছিল আর তারপর যেতেই সময় সুবিধা পাইছিল
আৰু সেই পৰিকল্পনা মতে প্ৰৱেশ কৰি মাৰধৰ কৰাৰ ঘটনা সংঘটিত কৰিছিল যিখিনি কথা বিৰিঞ্চিও কৈ আছে দীপাংকৰ নিশ্চয় কৃপাঞ্চল কিছু সময় পূৰ্বে মই অঞ্জলিৰ মুখমণ্ডল দেখিবলৈ সক্ষম হৈছিলোঁ তেওঁৰ মুখমণ্ডল দেখি এনেকুৱা এটা অনুশোচনা কৰা যেন এটা ভাৱ হয় তেওঁক আমি বাৰম্বাৰ প্ৰশ্ন কৰিছিলোঁ যে কিহৰ বাবে এই ধৰণৰ এটা চৰম সিদ্ধান্ত তাই বাছি ল'বলগীয়া হ'ল প্ৰশ্ন কৰিছিলোঁ আপোনাৰ লগত কিবা বেয়া কৰা হৈছিল নেকি কাৰণ আৰক্ষীৰ সূত্ৰৰ পৰা এটা আমি খবৰ লাভ কৰিছিলোঁ যে সেইসমূহ অন্তৰংগ মুহূৰ্তৰ ফটো ভিডিঅ' দেখুৱাই বাৰম্বাৰ সন্দীপে আনকি ধৰ্ষণো কৰিছিলে ধৰ্ষণৰ বলি হোৱা বুলি আৰক্ষীৰ আগত ইতিমধ্যে অঞ্জলিয়ে ভাষ্য প্ৰদান কৰিছে কিন্তু গতিকে তাৰ পিছৰ সময়ছোৱাত আমিও যাতে অঞ্জলিয়ে কিবা মুখ খোলে নেকি এই ধৰণৰ আমি চেষ্টা চলাইছিলোঁ কিন্তু সম্পূৰ্ণ কিন্তুভাৱে কিন্তু অঞ্জলিয়ে সেই সমগ্ৰ বিষয়টোৰ পৰা কিন্তু তেওঁ ফালৰি কটাৰ ধৰণৰ পৰিৱেশ দেখিবলৈ পোৱা গৈছিল খুব এটা অনুশোচনা দেখা ভাৱ এটা মুখমণ্ডলত আমি ধৰা পেলাইছিলোঁ কিছুমাহ পূৰ্বে পাণবজাৰ মহিলা আৰক্ষী থানাৰ পৰা বৰ্তমান জালুকবাৰীলৈ লৈ যোৱা হৈছে তাত আৰু কিছু জেৰাৰ সন্মুখীন হ'ব কিন্তু প্ৰাথমিক পৰ্যায়ত আৰক্ষীয়ে যিহেতু যোৱাকালি নিশাও তেওঁলোকক জেৰা চলাইছিল তাত তেওঁলোকে স্পষ্টভাৱে কৈছে হয় আমি মাৰ্ডাৰ কৰিছোঁ আৰু এইটো এটা পূৰ্ব পৰিকল্পিত বুলি কোৱা হৈছে কাৰণ বিকাশৰ এণ্ট্ৰিটোৱে এই সমগ্ৰ কথাটোতে এক প্ৰকাৰ মাৰ্ডাৰৰ যিটো এংগল আৰক্ষীয়ে স্পষ্টতাৰে লাভ কৰিবলৈ সক্ষম হৈছিল কাৰণ বাথৰুমৰ ভিতৰত হাত ভৰি বান্ধি অচেতন কৰি কৰা হৈছিল আক্ৰমণ কৰা হৈছিল তাৰপিছত থকা অস্ত্ৰৰে সন্দীপ কুমাৰক আক্ৰমণ কৰা হৈছিল তাৰপিছত সেই ৰক্তাক্ত মৃতদেহ তেওঁলোকে বন্ধ কোঠাৰ ভিতৰত আবদ্ধ কৰি ৰাখি চাবি আনি ৰিচিপশ্যনত জমা দিয়া হ'ল তাৰপিছত তেওঁলোকে 3 বজাত সংঘটিত হোৱা ঘটনাটোৰ পিছত 3:30 বজাত তেওঁলোকে ৰুম ত্যাগ কৰিলে হোটেল ত্যাগ কৰি তেওঁলোকে এয়াৰপৰ্ট অভিমুখে ৰাওনা হৈছিল যাতে কলিকতা তেওঁলোকে কোনো পৰ্যায়ে যাতে পলাই যাবলৈ সক্ষম হয় কিন্তু আচৰিত কথা যি সময়ত ৰিচিপশ্যনৰ ফালৰ পৰা চেক আউটৰ পিছত ৰুমবোৰ যেতিয়া চেক কৰা হয় তেতিয়া সেই ৰক্তাক্ত অৱস্থাত সন্দীপৰ মৃতদেহ কিন্তু ৰেডিচন ব্লুৰ হোটেলত উদ্ধাৰ কৰা হৈছিল কিন্তু এই গুৱাহাটীৰ ঘটনাক কেন্দ্ৰ কৰি কিন্তু বৰ্তমান কৃপাঞ্জল সমগ্ৰ দেশজুৰিয়ে কিন্তু এই বিষয়টো বৰ্তমান চৰ্চা লাভ কৰিছে কাৰণ দীপাংকৰ আপুনি আমাৰ সৈতে লাইনতে থাকক আমি বিৰিঞ্চিৰ ওচৰলৈ যাব বিচাৰিছোঁ বিৰিঞ্চি যিখিনি কথা তেওঁলোকে কৈছে যে হিতাহিত জ্ঞান আমি হেৰুৱাই পেলাইছোঁ যদিহে তেওঁলোকে আগে পিছে মাৰ্ডাৰ কৰা বা ছিৰিয়েল কিলাৰ হ'লহেঁতেন তেনেহ'লে তেওঁলোকে মৃতদেহটো হয়তো তাৰ পৰা আনিবৰ বাবে কিবা ক'ৰবালৈ লৈ যাবৰ বাবে চেষ্টা কৰিলেহেঁতেন কিন্তু তেওঁলোকে তাতে এৰি থৈ যিকোনো প্ৰকাৰে কলিকতালৈ পলাই যাবলৈ যত্নপৰ হৈছিল হিতাহিত জ্ঞান হেৰুৱা বুলি আপুনি যিটো কথা কৈছে বিৰিঞ্চি আপোনাৰ ওচৰলৈ আহিছোঁ নিশ্চয় কৃপাঞ্জল যে আচলতে মিঠা প্ৰেমৰ এটা বিষাক্ত ৰূপ এই ৰূপটো আচলতে এই হত্যাকাণ্ডটোৱে যথেষ্ট প্ৰমাণ কৰিছে কিয়নো তেওঁলোকৰ মাজত যেতিয়া প্ৰেমৰ সম্পৰ্ক আছিল এজনে আনজনক আচলতে বুজিবলৈ সেই সময়তে চেষ্টা কৰিছিল সেই তেওঁলোকৰ প্ৰেমৰ এনে এটা পৰ্যায় পাইছিলগৈ যে তেওঁলোকে আচলতে বিবাহ নহওঁতে আচলতে তেখেতসকলে কিছু অন্তৰংগ মুহূৰ্ত কটাইছিল গতিকে সেই সময়ত আচলতে মিঠা প্ৰেমৰ এটা উদাহৰণ আছিল কাৰণ পৰৱৰ্তী সময়ত যেতিয়া তেওঁলোকৰ মাজত যেতিয়া সম্পৰ্ক যেতিয়া ঘূণে ধৰিলে সম্পৰ্ক যেতিয়া ছেদ হ'ল যেতিয়া অঞ্জলিয়ে পুনৰ এটা নতুন সম্পৰ্কৰ ফালে যেতিয়া মন মেলিলে তেতিয়া লগ পালে এই বিকাশ কুমাৰ চাওক সেই সম্পৰ্ক কথা আচলতে সহজভাৱে লোৱা নাছিল সন্দীপ সুৰেশে আৰু যি কাৰণে নহওক তেওঁ আচলতে মহাৰাষ্ট্ৰ পুণেত থাকে যদিও আচলতে বিভিন্ন ব্যৱসায়িক কাৰণত তেওঁ যিহেতু বিভিন্ন মহানগৰত ঘূৰি ফুৰে কিন্তু তেওঁ প্ৰত্যেকবাৰে তেওঁ প্ৰতিদিনে আচলতে এগৰাকী অঞ্জলিক প্ৰতিদিনে তেওঁ যোগাযোগ কৰিবলৈ চেষ্টা কৰি থকা হৈছিল যেতিয়া অঞ্জলিয়ে তেওঁৰ যিধৰণে যোগাযোগ কৰিব বিচাৰিছিল সেইসমূহ তেওঁ ডিনাই কৰিছিল তেওঁ প্ৰত্যাখ্যান কৰি আছিল প্ৰতিদিনে যেতিয়া সেই প্ৰত্যাখ্যান কৰি থকা হৈছিল তেতিয়া সন্দীপে আচলতে এই ধৰণৰ এটা ৰাস্তা বাছি ল'লে যে তেওঁৰ ঠাইত থকা যিসমূহ গোপন ফটো বা গোপন ভিডিঅ' আছে সেইসমূহ তেওঁক ভাইৰেল কৰি দিয়াৰ তেওঁক ভাবুকি দি দিয়া হ'ল আৰু তেতিয়া আচলতে এগৰাকী অঞ্জলিয়ে ভয় খালে যে হিতাহিত জ্ঞান হেৰুৱালে আৰু সেই সকলোখিনি কথা প্ৰথমতে তেওঁ নিজৰ মাজত সোমোৱাই ৰাখিছিল যেতিয়া এই সন্দীপ সুৰেশৰ যেতিয়া ব্লেকমেইলিঙৰ পৰিমাণটো যেতিয়া বাঢ়ি গ'ল তেতিয়া এই গোটেই কথাখিনি তেওঁ প্ৰকাশ কৰিছিল বৰ্তমানৰ প্ৰেমিক বিকাশক তেতিয়া বিকাশ আৰু প্ৰেমিকাই অঞ্জলি আচলতে সকলোখিনি কথা আলোচনা কৰিল যে কেনেদৰে সন্দীপ সুৰেশক তেওঁলোকৰ প্ৰেমৰ বাটৰ পৰা আচলতে গুচাব পাৰি সেই সকলোখিনি কথা পৰিকল্পনা কৰা হ'ল আৰু সেই অনুসৰি এই বহুবাৰ আচলতে যিগৰাকী বিকাশ এতিয়া যিহেতু লকআপত আছে তেওঁ বহুবাৰ হেনো তেওঁলোক দুয়ো সন্দীপক এই তেনেধৰণৰ নকৰিবৰ কাৰণে ৰিকুৱেষ্ট কৰিছিল কিন্তু তেওঁৰ অনুৰোধ আচলতে ৰখা নাছিল সন্দীপ সুৰেশ কামলে সেইখিনি কথা নাৰাখিলে নৰখাৰ বাবে এইটো ঘটনা সংঘটিত হ'ল আৰু আটাইখিনি কথা এতিয়া প্ৰায় স্পষ্ট হৈছে কিন্তু আৰু নতুন পাক হয়তো ওলাব পাৰে আপোনালোক দুয়োগৰাকীয়ে দৃষ্টি নিবদ্ধ ৰাখিব দুয়োগৰাকীক দীপাংকৰ আৰু বিৰিঞ্চিক ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনালোকে শেহতীয়াখিনি জনাইছে পৰৱৰ্তী সময়ত আকৌ সংযুক্ত হ'ম আপোনালোকৰ সৈতে দুপৰৰ সংবাদত লৈছো এটা বিৰতি
ভারতর গৌরব গোটেই বিশ্বতেই ইয়ার সম্মান স্ট্রং মানে মাইথান স্টিল